ফ্ৰিজ ল'ম বুলি ভাবিছে নেকি আপুনি যদিও নাই ভাবা এক না এক দিনটো ল'বই হেম এনেকৈ আজি আমি লৈছোঁ আমি ইয়াৰ আগত লাইফত আজিলৈকে আমি ফ্ৰিজ লৈ নাই পোৱা আজি ফাৰ্ষ্ট টাইম লৈছোঁ তো এই ভিডিঅ'টো মই এইটো কাৰণে বনাইছোঁ যদি আপুনি ফ্ৰিজ ল'ম বুলি ভাবিছে আৰু যদিও নাই ভাবা ইন ফিউচাৰ যদি ফ্ৰিজ ল'ব তেনেহ'লে ভিডিঅ'টো আপোনাৰ কাৰণে কাৰণ আজি মই চাম ক'ত মই ফ্ৰিজটো কমত পাওঁ মানে কি হ'ল মই অনলাইনত ফ্ৰিজটো ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিলোঁ য'ত মই 14,000 টকাত পালোঁ আৰু বহুত অফত পালোঁ ক'ব গ'লে আৰু এতিয়া মই মাৰ্কেটত সেই একেটা ফ্ৰিজৰ দামটোৱে সুধিব যাম আৰু যদি মাৰ্কেটত মই কমত পাই যাওঁ তেনেহ'লে মই মাৰ্কেটৰ পৰা ফ্ৰিজটো লৈ ল'ম আৰু ভিডিঅ'টো যদি আপুনি চাই আপোনাৰ 1,000 টকা এটা হ'লেও মই বচুৱাই দিব পাৰিম যোনদিনা আপুনি ফ্ৰিজ কিনিব সেইদিনাখনৰ কাৰণে আজি এই ভিডিঅ'টো চাই থাকক আৰু কি হয় চাওঁ এক্সপেৰিমেণ্ট কৰি চাওঁ বজাৰত তাৰ ভেলু কিমান বা আমাৰ অনলাইনত ভেলু কিমান ক'ৰ পৰা ল'লে ভাল হ'ব ক'ৰ পৰা ল'লে বেয়া হ'ব গোটেইখিনি আপোনালোকক আজি মই দেখাবলৈ চেষ্টা কৰিছোঁ তো ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু হেল্ল' মই শুভম আপোনালোক সকলোকে ৱেলকাম কৰিছোঁ সুভম দত্ত II ইউটিউব চেনেললৈ ভিডিঅ'টো শেষলৈকে চাই থাকক কাৰণ ইয়াত অকল মোৰ ফাইদাই নহয় ইয়াত আপোনালোকৰো ফাইদা হ'ব ক'ত দাম বেছি ক'ত দাম কম ঘৰত বহিয়ে গম পাব আপোনালোকে অনলাইনতো বাৰু এনেও গম পাব ঘৰত বহি ফ্লিপকাৰ্টটো অন কৰিলে কিন্তু অফলাইনতো ঘৰত বহি গম নাপাব তো সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক আজি হয়তো আপোনালোকৰ দৰকাৰ নপৰিব কিন্তু ইন ফিউচাৰ আপোনালোকৰ এই ভিডিঅ'টো দৰকাৰ পৰিব কাৰণ আপোনালোকে জানিব বিচাৰিব যে ক'ত দামটো কম আৰু য'ত কম তাৰ পৰাই ল'ব এনেও এইডোখৰ জেগা হৈছে ডিব্ৰুগড়ৰ মেইন টাউন যাক থানা চাৰিআলি বুলি কোৱা হয় কিন্তু আজি এইডোখৰ ডিব্ৰুগড় নিচিনা লগা নাই আজি এইডোখৰ শ্বিলং নিচিনাহে লাগিছে কিবা বতৰটো চাওক না কেনেকুৱা আহি পালোঁ এইখন হৈছে ৰাইন' ইলেক্ট্ৰনিক্স থানা চাৰিআলিতে আছে এইখনতে আজি ফ্ৰিজ চাম এইটো চিলভাৰ কালাৰ যোনটো ফ্ৰিজ দেখিছে এইটো হৈছে চেমচাঙৰ আৰু এইটোৱে ফেভৰেট আছিল আমাৰ সকলোৰে আমাৰ ফেমিলিৰো কিন্তু পইচাই নোপোচালে কাৰণ ইয়াৰ দাম আপোনাৰ অনলাইনতে 26,000 টকা আৰু দোকানত ইয়াৰ দামটো শুনিছোঁ আৰু বেছি কমচে কম 34 মান পৰি যাব বুলি কৈছে ইয়াৰ দাম এইটো ফ্ৰিজৰ উপায় নাই সিমান টকা নাই ফ্ৰিজ এটা ল'বলৈ 26,000 খৰচ কৰিব নোৱাৰি এই ফ্ৰিজটোৱে মই অনলাইনত অৰ্ডাৰ দি থৈছোঁ আৰু এই ফ্ৰিজটো অনলাইনত মই পাইছোঁ 14,000 আৰু ইয়াত কৈছে 20,000 ইমান বেছি পাৰ্থক্য হ'ব বুলি মই ভবা নাছিলোঁ পইচাৰ অনলাইন আৰু অফলাইন মাৰ্কেটত পাৰ্থক্য চাওক না কমচে কম 7-8,000 টকা পাৰ্থক্য আছে অনলাইন আৰু অফলাইন মাৰ্কেটৰ মাজত এতিয়া মই আহিলোঁ ঘৰত আৰু কোনো মই ফ্ৰিজ লোৱা নহ'ল কাৰণ কেলৈ লোৱা নহ'ল মানে মোৰ দাম শুনি পিনে মোৰ মাথা একদম মানে পগলা নিচিনা হৈ গ'ল চাওক যোনটো ফ্ৰিজ মই অনলাইনত পাইছিলোঁ চাওক কিমানত পাইছোঁ 13,000 কিমান টকাত ধৰি লওক 14,000 টকা আৰু সেই একেটাই ফ্ৰিজ মই মাৰ্কেটত নি দেখাইছিলোঁ সেই একেটাই ফ্ৰিজ মই মাৰ্কেটত 18,000 টকাত পাম তাতকৈ তাতে 1 টকাও কমাব নোৱাৰে মানে ফ্ৰিজটো ভেলু 20,000 টকা হয় অনলাইনতো 20,000 টকাই দেখাইছে কিন্তু ফ্লিপকাৰ্টত সেইটো ফ্ৰিজ মই পাইছোঁ 13,000 মানে 14,000 টকাত আৰু মাৰ্কেটত সেইটো ফ্ৰিজ তাহাঁতি 20,000 দিব কিন্তু কম বেছি কথা যদি মানে যদি আপুনি কম বেছি কথা পাতে তেনেহ'লে বেছি আপোনাক 2,000 টকা এটা কমাই দিব পাৰিব মানে 18,000 টকা ভাবি চাওক আপোনালোকৰ চকু আগতে মোৰ 4,000 টকা বাচিছে তেন্তে ক'ৰ পৰা ল'লে ভাল হ'ব অনলাইনৰ পৰা লোৱা ভাল হ'বনে অফলাইনৰ পৰা লোৱা ভাল অনলাইনত বিশ্বাস কৰক ইমানো বেয়া বস্তু নাহে ঘূৰাই দিবও পাৰে কোনো তাত প্ৰব্লেম নাই দোকানখনত গ'লোঁ ফ্ৰিজ নোলোৱাকৈ আহিলোঁ অলপ বেয়া লাগে মনটো ক'বাৰ এনেকৈ ডাঙৰ দোকানত গ'লে যদি আপুনি বস্তু নলৈ পিনে যদি ঘূৰি আহে ল'ম বুলিয়ে গৈছিলোঁ কিন্তু নিজৰো পইচা চাব লাগিব 4,000 টকা য'ত বাচিছে তাৰ পৰাই ল'ম ন তো এতিয়া মানে এনেকুৱা হৈছে ফ্লিপকাৰ্ট এমেজনে আপোনাৰ এইবিলাক মানে আমাৰ বজাৰৰ মাৰ্কেটবিলাকৰ মানে মাৰ্কেটখিনি একেবাৰে খাই পেলাইছে তাহাঁতৰ কাৰণে মানে ফ্লিপকাৰ্ট আৰু এমেজনৰ কাৰণে বজাৰৰ ফালৰ পৰা কোনো বস্তু নিকিনা হৈছে কেনেকৈনো কিনিব আপুনি ভাবি চাওকচোন ময়ো কেনেকৈ কিনিম 4,000 টকা মোৰ এইপিনে ফাইদা হৈছে 4,000 টকা কম নেকি ভাবি চাওকচোন কিমান বেছি 4,000 টকা 100 টকা 200 টকা বোলে অনলাইনত অফ পাইছোঁ তেতিয়া মাৰ্কেটৰ পৰাই ল'ম এদিনতে পাই যাম বস্তুটো কিন্তু অনলাইনত হয় আপুনি 10 দিনত পাব কিন্তু আপুনি এটা ভাল মানে অফাৰত আপুনি এটা ভাল মানে শকত পইচা মোটা পইচা আপুনি বচাব পাৰিব তো এইখিনি আছিলে গম পালে অনলাইনত বস্তুটো মই 4,000 কমত পাইছোঁ তো অৰ্ডাৰটো মই কেঞ্চেল নকৰোঁ মোৰ যিহেতু পৰহি আহি আছিলে মই কৈছিলোঁ তো পৰহি আহি পাব ফ্ৰিজটো মই ফ্ৰিজটো দেখাম বাৰু এনেও তো দেখালোঁ আপুনি ফ্ৰিজটো সেইটোৱে ফ্ৰিজ তো ভিডিঅ'টো চাই নিশ্চয় ভাল পালে যদি চেনেলটোত প্ৰথমবাৰ আহিছে আজি ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব যাতে আগলৈ অহা মোৰ কোনো ভিডিঅ' আপোনালোকৰ মাজৰ পৰা মিছ নহয় থেংক ইউ